মহাপুৰুষ মাধৱদেৱৰ জন্মস্থান লেটেকু পুখুৰীত অনুষ্ঠিত হৈছে অংকীয়া ভাওনা সমাৰোহ। ভাওনা সমাৰোহত অংশগ্ৰহণ নিউজ লাইভৰ মুখ্য পৰিচালন সম্পাদক ছৈয়দ জৰীৰ হুছেইনৰ। সমাৰোহস্থলীত উষ্ম সম্বৰ্ধনা জ্ঞাপন কৰে উত্তৰ কমলাবাৰী সত্ৰৰ সত্ৰাধিকাৰ জনাৰ্দন দেৱগোস্বামীয়ে। ভাওনা উদ্বোধন কৰে মাজুলী দক্ষিণপাট সত্ৰৰ সত্ৰাধিকাৰ ননীগোপাল দেৱগোস্বামীয়ে। সমাৰোহৰ তৃতীয় দিনা অনুষ্ঠিত হয় আলোচনা চক্ৰ। মই ভাবোঁ কোভিডৰ মাজত যি ইয়াত অংকীয়া ভাওনাৰ সমাৰোহ পাতিছে চাৰিদিনীয়াকৈ, মই ভাবোঁ অতি সুন্দৰ এক পদক্ষেপ আৰু খুব নিয়াৰিকৈ ইয়াত চলি আছে বৰ্তমান। আৰু যি ইয়াতে মই এই ক্ষেত্ৰখনলৈ আহি যি লোকে লোকাৰণ্য হৈ আছে আৰু মানুহৰ মনত এটা আধ্যাত্মিক যি ভাৱ ইয়ালৈ অহাৰ লগে লগে মানুহৰ যি হয়, সেইটোৱে মই ভাবোঁ গোটেই অসমখনত যি বৰ্তমান ক'ভিডেই হওক বা নানা বিপদ আপদ যি আহিছে, সেইটোৱে যাতে এই ইয়ালৈ আহি পেলাই যি এটা মানুহে পজিটিভ ইনস্পিৰেশ্যন পজিটিভ ভাইব পাব, সেইটোৱে বাকী যোনবিলাক আমাৰ সমস্যা আগত আছে সেইবিলাক অতিক্ৰম কৰি প্ৰত্যাহ্বান যি আছে সেইবিলাক অতিক্ৰম কৰিবলৈ আমাক সাহস দিব বুলি মোৰ কামনা।